এই তমাল কাটিবলৈ যাওঁতে বাঁহটো ধৰোঁতেই তেওঁক মানে ফুৰফুটিলাইনে পেলাই দিলে, লগৰ লগত তেওঁ স্পট হৈছে তাতে। আমি চিকিৎসালয় তেওঁক এফ আই আইলৈ লৈ আহিছিলোঁ যদিও আমি এফ আই আই তেওঁক ডক্টৰলৈ ডিক্লেয়াৰ দিছে যে তেওঁ মৃত বুলি ঘোষণা কৰিছে। কিন্তু আমাৰ দুৰ্ভাগ্যবশতঃ আমাৰ যিবোৰ এ চি বি যিসকল মানুহক আমি তেওঁক বাৰম্বাৰ কৰিছিলোঁ যে এই গাঁৱৰ মাজত এই ফুৰফুটি লাইনটো যোৱাটো অতিতকৈ বিপদজনক আছিল, কিন্তু তেওঁলোকে কোনো নেমানি তাৰ বিভাগৰ বিষয়ে কোনো আমাৰ কথাবোৰ গুৰুত্বই নিদিলে, নিদি পিনি তেওঁলোকে ফুৰফুটি লাইনৰ একদম গাঁৱৰ মাজেদি লৈ যোৱাৰ কাৰণে আজি দুৰ্ভাগ্য এইটো এটা ঘটনা ঘটিবলৈ পালে। সেইকাৰণে আমি অসম এ চি বিক আমি বিদ্যুৎ বিভাগক কৈছোঁ যে অতি সোনকালে এই লাইনটো ফুৰফুটি লাইনটো বেলেগ ঠাইলৈ শ্বিফটিং কৰিব লাগে। আৰু আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াকে অনুৰোধ জনাইছোঁ, এনেকৈ যদি বিপদজনকভাৱে যদি কাৰেণ্ট ফুৰফুটি লাইনটো এফালে গৈ থাকে তেতিয়াহ'লে আৰু ডাঙৰ ঘটনা হ'ব। সেইকাৰণে তাত বিভিন্ন স্কুল আছে, আমাক হেৰি আছে, নামঘৰ সব আছে, এই স্কুলৰ ওপৰতেই ফুৰফুটি লাইনটো গৈছে। সেইকাৰণে আমি অনুৰোধ জনাইছোঁ এতিয়া সময় থাকোঁতে এই ফুৰফুটি লাইনটোত বেলেগ এটা ৰাস্তাৰে তেওঁলোকে লৈ গৈ পিনি আমাৰ কাম কৰক, নহ'লে আমি এনেকুৱা মইনা বৰাৰ নিচিনা আৰু বহুত আমি আমাৰ মাজৰ পৰা হেৰুৱাওঁ। বিশেষকৈ আমাৰ স্কুল আছে, স্কুলৰ কণ কণ ছাত্ৰ ছাত্ৰীসকল এইফালে সেইখন স্কুলতে পঢ়ি থাকে, তাতে বাঁহ আছে, বিপদজনক হৈ আছে। আপোনালোকক আমি টানি অনুৰোধ জনাইছোঁ আৰু মইনা বৰাক যে আমি নহৰুৱাওঁ। কিমানমান বয়স হ'ব তেওঁ? তেওঁ বয়স এতিয়া আমাৰ প্ৰায় 48 মান হ'ব নেকি, 48 মানে হ'ব জনাইছো। আৰু এনেকুৱা যে বিপদজনকভাৱে এই তাৰ খবৰ আঁতৰাই দিয়ে যে